নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ একে ক্ৰিয়েচনছত আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ স্বাগতম জনাইছো আপোনালোকলৈ খুবেই টেষ্টি আৰু ইউনিক ৰেচিপি এটা লৈ আনিছো আৰু হেয়া হৈছে খুবেই টেষ্টি এবিধ চাটনি জিকা খালে জিকাৰ বাকলিখিনি আপুনি পেলাই দিয়ে নেকি যদি পেলাই দিয়ে তেতিয়া হলে আজিৰ এই ৰেচিপিটো আপুনি নিশ্চয় চাব আৰু আজিৰ পৰা জিকাৰ বাকলি পেলাই নিদিব কাৰণ জিকাৰ বাকলিৰে আমি খুবেই টেষ্টি এবিধ চাটনি বনাব পাৰো জিকাৰ বাকলিৰ চাটনি খাই খুবেই ভাল লাগে বহুত বেছি টেষ্টি হয় আৰু এয়া আপুনি ভাতৰ লগত ৰুটি লুচি পৰঠা মমো আদিৰ লগত খাব পাৰে গটিকে আহকচোন চাও কেনেকৈনো আমি জিকাৰ বাকলিৰে চাটনি বনাব পাৰো প্ৰথমতে আমাক লাগিব জিকা ইয়াত মই 3টা জিকা লৈছো আৰু জিকা কেইটা আমাৰ ঘৰৰেই হয় এতিয়া জিকা কেইটা ভালদৰে ধুই লৈ বাকলিখিনি মই গুছাই লম জিকাৰ বাকলিখিনি এই ধৰণে কাটি লৈছো আৰু জিকাখিনি ভাজি বা আঞ্জা বনাবলৈ ব্যৱহাৰ কৰিম এই চাটনি বনাবলৈ একেবাৰে সহজ হয় আৰু খুব কম ইনগ্ৰেডিয়েন্টস ব্যৱহাৰ কৰি আমি তৎক্ষণাতে বনাই ৰেডি কৰিব পাৰো আৰু তাৰ পিছত ইয়াত মই লৈছো এটা পিয়াজ সৰু এটুকুৰা আদা 5 ফুটামান নহৰু 4টা কেঁচা জলকীয়া এটা বিলাহী আৰু কেইখিলামান নৰসিংহৰ পাত পিয়াজ আৰু বিলাহীখিনি এই ধৰণে কাটি লৈছো এতিয়া জিকাৰ বাকলিখিনি অলপ সিজাই লব লাগিব গটিকে মই সসপেন এটাত পানী লৈছো আৰু জিকাৰ বাকলিখিনি দি দিছো আৰু এইখিনি ভালদৰে সিজাই লম সিজাই ললে ভাল হয় তেতিয়া বাকলিৰ কেঁচা ভাৱটো নাথাকে বাকলিখিনি বঢ়িয়াকৈ সিজিছে এইখিনি এতিয়া মিক্সিৰ জাৰ এটা দি পেলাই ভালদৰে গ্ৰাইণ্ড কৰি লম পিয়াজ আদা নহৰু বিলাহী নৰসিংহৰ পাত আৰু কেঁচা জলকীয়াখিনিও ইয়াত দি দিছো নহৰু আৰু জলকীয়াৰ পৰিমাণ আপুনি সোৱাদ অনুসৰি দিব পাৰে যদি আপুনি বিচাৰে পিয়াজ আৰু নহৰু নিদিয়াকৈও এই চাটনি বনাব পাৰে আৰু অলপমান পানী দি দিছো এইখিনি এতিয়া ভালদৰে গ্ৰাইণ্ড কৰি লৈ পেষ্ট বনাই লম এইখিনি ৰেডি হৈ গল এতিয়া বাটি এটাত উলিয়াই লম এতিয়া শেষত ইয়াত আমি দিব লাগিব অলপ নিমখ আৰু মিঠাতেল গটিকে মই আধা চামুচ নিমখ আৰু আধা চামুচ মিঠাতেল দি দিছো আৰু এইখিনি ভালদৰে মিহলি কৰি লৈছো তেল আৰু নিমখৰ পৰিমাণটো আপুনি সোৱাদ অনুসৰি দিব পাৰে গটিকে জিকাৰ বাকলিৰে বনোৱা টেষ্টি চাটনি ৰেডি হৈ গল আজিৰ পৰা আপুনি জিকাৰ বাকলিখিনি পেলাই নিদিব আৰু এই ধৰণে এবাৰ চাটনি বনাই খাই চাব আপুনি নিশ্চয় বহুত ভাল পাব আৰু কেনেকুৱা পায় মোক জনাবলৈ একেবাৰে নাপাহৰিব কেনে পালে আজিৰ এই ৰেচিপিটো আশা কৰিছো নিশ্চয় ভাল পালে ভিডিঅটো যদি ভাল পালে তেতিয়া হলে প্লিজ লাইক কৰিব সকলোলৈকে শেয়াৰ কৰি দিব আৰু এনে ধৰণৰ নতুন নতুন ৰেচিপি পাই থাকিবলৈ একে ক্ৰিয়েচন সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ ইমানেই আন এটি নতুন ৰেচিপি ভিডিঅলৈ সোনকালে পুনৰ লগ পাম তেতিয়ালৈকে সকলোৱে সুস্থ থাকক সুখত থাকক হাঁহি থাকক ভালে কুশলে থাকক তাকে কামনা কৰিছো বাই বাই